ND24 অসমৰ জাতীয় জীৱন, অসমৰ জনজীৱনৰ লগত সম্পৃক্ত থকা এটা প্ৰতিষ্ঠান। গতিকে সত্যনিষ্ঠ বাতৰিকত তেখেতলোকে গুৰুত্ব প্ৰদান কৰে আৰু সেই গুৰুত্ব প্ৰদান কৰাৰ কাৰণে স্বপ্নলীল দাসৰ দৰে এটা ঘটনাও তেখেতলোকে সংবাদ প্ৰতিষ্ঠান দাঙি ধৰিছে আৰু ৰাইজক সজাগতা কৰিছে আৰু তাৰ ওপৰত ভিত্তি কৰি কোনো কোনো দুষ্ট চক্ৰই তেখেতলোকৰ অফিচটো ভাঙি দিম বুলি কৈছে। এই ক্ষেত্ৰত আমি দুখ প্ৰকাশ কৰিছোঁ, আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু অসম চৰকাৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু তাৰ লগতে ND24 সমূহ পৰিয়ালৰ লগত টাইম ছাত্ৰ পৰিয়ালটো সম্পৃক্ত হৈ আছে। কিবা যদি অসুবিধা হয় আমি তেখেতলোকৰ লগত নিশ্চিত হৈ থাকিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।